হাই বন্ধুসকল আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ অডি গুৱাহাটী ৰিক্ৰুটমেণ্ট গুৱাহাটীৰ অডি শ্ব'ৰুমত পদ মুকলি হৈ আছে কনচালটেণ্ট এক্সিকিউটিভ আৰু মেনেজাৰৰ পদ মুকলি হৈ আছে যিকেইটা পদৰ কাৰণে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব আৰু বয়স 35 বছৰলৈকে পাৰিব আবেদন কৰিবলৈ গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম অডি গুৱাহাটী লাষ্ট ডেট হ'ল 25/6/2023 অৰ্থাৎ 25 জুন 2023 লাষ্ট ডেট ইয়াত 5টা সেলছ কনসালটেন্ট মাৰ্কেটিং এক্সিকিউটিভ আৰু মেনেজাৰৰ ভেকেন্সি খালী হৈ আছে যিকেইটাৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব অডি গুৱাহাটীত ওলাই আছে অডি শ্ব'ৰুমত প্ৰথম পদকেইটা ওলাই আছে সেলছ কনসালটেন্টৰ নিউ আৰু ইউজ টোটাল পোষ্ট ওলাই আছে 3টা আৰু ইয়াৰ কাৰণে গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব আৰু প্ৰেফাৰেবল পাব বেছিকৈ যদি ড্ৰাইভিং লাইসেন্স থাকে বা টু হুইলাৰ যদি বাইক থাকে বা স্কুটি থাকে তেনেকুৱা ধৰণৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে গ্ৰেজুৱেট যিকোনো ষ্ট্ৰীমৰ পৰা পাছ কৰা হ'লে হ'ল গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 2 বছৰ অটোমোবাইল সেলছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু ইয়াৰ কাৰণে এজ লিমিট বিচৰা হৈছে 21 বছৰ বা 35 বছৰৰ ভিতৰত হ'ব লাগিব 2 নম্বৰ পদকেইটা ওলাই আছে মাৰ্কেটিং এছআৰ মাৰ্কেটিং এক্সিকিউটিভৰ ইয়াত টোটাল পোষ্ট আছে এটা ইয়াতো কমিউনিকেশ্যন এক্সেলেন্ট কমিউনিকেশ্যন স্কিল হ'ব লাগিব আৰু ইয়াতো একেই ড্ৰাইভিং লাইসেন্স বা টু হুইলাৰ এখন থাকিব লাগিব কিবা এখন বাইক বা স্কুটি তেনেকুৱা ধৰণৰ আৰু গুড নলেজ থাকিব লাগিব ডিজিটেল মাৰ্কেটিঙৰ ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে ইয়াতো গ্ৰেজুৱেট বিচৰা হৈছে যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াতো এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৱৰ্কিং মাৰ্কেটিং তেতিয়া প্ৰেফাৰেট দিব এজ লিমিট বিচৰা হৈছে 25 বছৰ বা 35 বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব 3 নম্বৰটো ৱাৰেণ্টি এক্সিকিউটিভ মেনেজাৰৰ ভেকেন্সি খালী হৈ আছে ইয়াত টোটাল পোষ্ট ওলাইছে এটা ৰেছপন্সিবিলিটিত আপোনালোকে চাই ল'ব এইখিনি যেনেকৈ আপোনালোকৰ কাষ্টমাৰ ইনজুৰ ৰিপৰ্টছ কাষ্টমাৰ তেনেকুৱা ধৰণৰ ৱাৰেণ্টি বিষয়ে ৱাৰেণ্টি ক্লেমছৰ বিষয়ে এইবিলাক আপোনালোকে ক'ব লাগিব আৰু প্ৰপাৰ পেকেজিং লেবেলিং তেনেকুৱা ইনজুৰ পাৰ্টছবিলাক পেকেজিং কৰিব লাগিব তেনেকুৱা ধৰণৰ আপোনালোকে ইয়াত চাই ল'ব ভালকৈ মই গোটেইখিনি কৰিলে ভিডিঅ'টো দীঘলীয়া হৈ যাব আৰু ইয়াৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে ITI ডিপ্ল'মা BE মেকানিকেল অটোমোবাইল ইঞ্জিনিয়াৰিং কৰা হ'ব লাগিব আৰু ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ৰিলেভেণ্ট ৱাৰেণ্টি এক্সপিৰিয়েঞ্চ ফিল্ডৰ ইয়াৰ কাৰণে এজ লিমিট বিচৰা হৈছে 26 বছৰ বা 35 বছৰৰ ভিতৰত হ'ব লাগিব এপ্লিকেশ্যন ফিজ ইয়াৰ কাৰণে পে' কৰিব নালাগে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ CV-খন অৰ্থাৎ ৰিজুমখন আপোনালোকে এইটো ইমেইলতে সেন্ড কৰি দিব sr@odiguwahati.com এইটো ইমেইলতে আপোনালোকে আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি দিব আৰু ইয়াৰ কাৰণে লাষ্ট ডেট হ'ল 25 জুন 2023 আপোনালোকে যিসকল ইণ্টাৰেষ্ট হয় এডুকেশ্যন কোৱালিফিকেশ্যন মিলে বা আপোনালোকে এপ্লাই কৰোঁ বুলি ভাবে 25 তাৰিখৰ আগতে অতি সোনকালে আপোনালোকে সেন্ড কৰি দিব আপোনালোকৰ ৰিজুমখন এইটো ইমেইলতে গতিকে বন্ধুসকল ভিডিঅ'টো আজি ইমানে আছিলে যদি কিবা সুধিবলগীয়া হয় কমেণ্ট কৰিব আৰু ভিডিঅ'টো চাই যদি ভাল পালে লাইক এটা কৰি দিব এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম